বাঢ়িছে নিচাযুক্ত দ্ৰব্য সেৱনৰ আসক্তি। দ্ৰুতগতিত বৃদ্ধি পাইছে ড্ৰাগছ আসক্তৰ সংখ্যা, যাৰ বাবে বৃদ্ধি পাইছে অপৰাধৰ সংখ্যাও। পিছে ক'ৰ পৰা আহিছে এই নিচাযুক্ত সামগ্ৰীসমূহ? কি কৌশল কৰিলে আৰক্ষী সফল হ'ব ড্ৰাগছ অভিযানত? কিয়নো যুৱশক্তি হৈছে সমাজ তথা দেশ গঢ়াৰ মূল ভেটিস্বৰূপ। এই ভেটি সুদৃঢ় নহ'লে সমাজত শান্তি সম্ভৱ নহয়। কিন্তু এতিয়া দেখা পোৱা গৈছে যে বৰ্তমান যুৱ সমাজত নিচাযুক্ত সামগ্ৰীসমূহৰ প্ৰতি আসক্তি বাঢ়ি গৈছে। আৰক্ষীয়ে জনোৱা মতে 1 জানুৱাৰী 2022ৰ পৰা 29 ডিচেম্বৰ 2022লৈ মহানগৰীৰ বিভিন্ন স্থানত অভিযান চলাই আৰক্ষীয়ে 407,09,24,600 টকাৰ নিচাজাতীয় সামগ্ৰী জব্দ কৰিছে। হেৰইন 11.973 কিলোগ্ৰাম, ব্ৰাউন চুগাৰ 162.37 কিলোগ্ৰাম, গাঞ্জা 3,953.603 কিলোগ্ৰাম, কোকেন 16.40 গ্ৰাম, মৰফিন 902 গ্ৰাম, অপিয়ম 2,230.26 গ্ৰাম, কফ চিৰাপৰ 56,936 বটল, নিচাজাতীয় টেবলেট 9,15,660 জব্দ কৰাৰ লগতে নগদ 22,655 টকা জব্দ কৰিছে। এই ঘটনা সন্দৰ্ভত NDPS আইনৰ অধীনত 224টা গোচৰ ৰুজু হৈছে আৰু 413 জন লোকক গ্ৰেপ্তাৰ কৰিছে। ইপিনে 2022 চনৰ শেষৰ 15টা দিনত মহানগৰীৰ আৰক্ষী থানাত গাড়ী চুৰিৰ ঘটনাত 56টা গোচৰ ৰুজু হৈছে। তাৰ বিপৰীতে 4খন 4চকীয়া বাহন, 3খন 3চকীয়া বাহন আৰু 60খন 2চকীয়া বাহনসহ মুঠ 67খন বাহন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। এই ঘটনা সন্দৰ্ভত 24 জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। NDPS আইনৰ অধীনত 16টাকৈ গোচৰ ৰুজু কৰা হৈছে। 23 জনকৈ লোক গ্ৰেপ্তাৰ হৈছে। জব্দ হৈছে 379.044 কিলোগ্ৰাম গাঞ্জা, হেৰইন 355.535 গ্ৰাম আৰু ব্ৰাউন চুগাৰ 31.6 গ্ৰাম। শেহতীয়াকৈ মঙ্গলবাৰে নিশা মহানগৰীৰ ঘোঁৰামৰাত আৰক্ষীয়ে জব্দ কৰিলে প্ৰায় 40 লাখ টকাৰ ড্ৰাগছ। খুৰুচমুখী পথৰ হাউছনং 31ৰ পৰা জব্দ বৃহৎ পৰিমাণৰ ড্ৰাগছ। অভিযানত ড্ৰাগছসহ আটক 3জন যুৱক। যোৱাকালি ডিমাপুৰৰ পৰা যিখন বিজি এক্সপ্ৰেছ আহিছে তাতে এজন মানুহ কেৰিয়াৰ হয়, তেওঁৰ নাম দীপাংকৰ ৰয়। তেওঁৰ ঘৰ পাথাৰকান্দি, ডিষ্ট্ৰিক্ট কৰিমগঞ্জ। তেওঁ গুৱাহাটী চিটিলে নাৰ্কটিক্স কেৰি কৰিছে বুলি এটা খবৰ, মানে ইনপুট আছিল। এই ইনপুটটো আমাৰ ছিনিয়ৰ শ্ৰীযুত পাৰ্থমন্ত ছাৰ, জইণ্ট চিটি গুৱাহাটী, তেওঁৰ লগত শ্বেয়াৰ কৰা গ'ল। একৰ্ডিংলি তেওঁৰ ছুপাৰভিজনত ঘোঁৰামৰাত পুৰুজমুখী পথ এটা ৰেণ্টেড লোকেশ্যন আছিল, তাতে আমাৰ এটা ৰেড এটা কেৰি আউট কৰা গ'ল। আৰু তাতে আমি দেখা পালোঁ যে গোটেই যেতিয়া হাউচ চাৰ্চ কৰা গ'ল তাতে বাথৰুমত 12 পেকেট হিৰইন লুকুৱাই থোৱা অৱস্থাত পোৱা গ'ল। আৰু যিকেইজন পাৰচেজাৰ আছিল, মিল্টন চক্ৰৱৰ্তী আৰু অভি দাস, তেওঁলোকক আমি এপ্ৰিহেণ্ড কৰোঁ এলং উইথ দ্য কেৰিয়াৰ। আৰু ইয়াৰে ভিতৰত যিজন মিল্টন চক্ৰৱৰ্তী আছে তেওঁ এজন নোন পেডলাৰ হয়, আগতেও তেওঁ এৰেষ্ট হৈছে। আনহাতে অবৈধ কাৰ্যকলাপৰ স্থলী হৈ পৰিছে ৰাজ্যৰ অন্যতম ৰেলৱে ষ্টেচন গুৱাহাটীৰ ৰেলৱে ষ্টেচন। চলিত বৰ্ষত গুৱাহাটী ৰেলৱে ষ্টেচনত চৰকাৰী ৰেল আৰক্ষীয়ে 21.32 কোটি টকাৰ বিভিন্ন অবৈধ সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হৈছে। চৰকাৰী ৰেল আৰক্ষীৰ সূত্ৰৰ পৰা জানিব পৰা মতে চলিত বৰ্ষত আৰক্ষীয়ে অবৈধ সৰবৰাহ কাৰ্যকলাপত জড়িত 140 জন লোকক গ্ৰেপ্তাৰ কৰাৰ লগতে বহু নিচাজাতীয় সামগ্ৰী জব্দ কৰিছে। এই সামগ্ৰীসমূহৰ ভিতৰত আছে 650 কিলোগ্ৰাম গাঞ্জা, 22 কিলোগ্ৰাম অপিয়াম, 32 কিলোগ্ৰাম নিচাজাতীয় টেবলেট, 1.5 কিলোগ্ৰাম মৰফিন, 120 গ্ৰাম হেৰইন, 740 বেগ পাৰ্মি চুপাৰী। জব্দ হোৱা সামগ্ৰীসমূহ সৰবৰাহকাৰী ৰেলযোগে আন স্থানলৈ নিয়াৰ চেষ্টা কৰিছিল। বহু সময়ত গৰাকীবিহীনভাৱেও সামগ্ৰীসমূহ সৰবৰাহকাৰী ৰেলযোগে অন্য স্থানলৈ প্ৰেৰণৰ চেষ্টা কৰিছিল। এই সামগ্ৰীসমূহৰ ভিতৰত গাঞ্জা আৰু বাৰ্মি চুপাৰী অন্যতম বুলি সূত্ৰটোৱে প্ৰকাশ কৰিছে।